হেল্ল' গাইজ ৱেলকাম টু মাৰ ইউটিউব চেনেল এম এছ চি টেকন' এণ্ড চেভেল অঁ আজি এটা নতুন টপিক লৈ আহিছোঁ বালি পাঠৰ চি এমৰ হিচাপ বালি পাঠৰ পৰা কেনেকৈ আমি চি এমৰ হিচাপ উলিয়াব পাৰিম সেইটো বিষয়ে আজি আলোচনা কৰিম তাৰ আগতে আমি জানি ল'ব লাগিব যে চি এম মানে কি হয় বা চি এম বস্তুটো আচলতে কি ঠিক আছে চি এম মানে চি এম ইজিকেল টু কিউবিক মিটাৰ চি এম ইজিকেল টু কিউবিক মিটাৰ বা মিটাৰ কিউব বা আমি লিখিব পাৰোঁ মিটাৰ পুৰণ মিটাৰ পুৰণ মিটাৰ ঠিক আছে তিনিটা মিটাৰ আমি যেতিয়া পূৰণ কৰিম তেতিয়া আমি কি পাম মিটাৰ কিউব পাম ত' চিয়াম ইজিকেলটো কিউবিক মিটাৰ মিটাৰ কিউব বা মিটাৰ পূৰণ মিটাৰ পূৰণ মিটাৰ বা আমি এইটো কি বুলি কওঁ আয়তনৰ একক এতিয়া আমি বালিৰ চিয়াম ওলাবৰ কাৰণে এটা ড্ৰয়িং লৈ ল'ম আৰু তাৰ পৰা আমি কিমান চিয়াম বালি হয় এইটো ওলাই দেখাম ঠিক আছে দৰা হ'ল আপোনাৰ আয়ত আকৃতিৰ ঘনকৰ নিচিনা বালি এজেগাত ৰাখা আছে তো এইটোৰ পৰা আমি ওলাব লাগে ইয়াত কিমান চিয়াম বালু আছে ইয়াৰ পৰা আমি কিমান চিয়াম বালু আছে এইটো ওলাব হ'লে কি কৰিব লাগিব ইয়াৰে আমাৰ লেংথটো জানিব লাগিব মানে মিটাৰত লেংথ কিমান আছে হাইটটো জানিব লাগিব ব্ৰেথটো জানিব লাগিব ল'ৰা হ'ল এইডোখৰ বালিৰ দহ মিটাৰ ঠিক আছে আৰু এইটো আপোনাৰ পূৰা আইতাকাৰ নিচিনাকৈ বনাই ল'ব লাগিব যদি আইতাকাৰ নিচিনা নাই ঘনকৰ নিচিনাই হ'ব লাগিব মানে লেংথটো বা দৈৰ্গটো ইফালে যিমান হ'ব সিফালে সিমান হ'ব লাগিব বহলটো আপোনাৰ এফালে যিমান হ'ব আনফালে সিমানেই হ'ব লাগিব হাইটটো সমান হ'ব লাগিব তেতিয়াহে আপোনাৰ একজাক্ট হিচাপটো ওলাব ধৰি লওঁ ইয়াৰে হাইটটো ওৱান পইণ্ট ফাইভ মিটাৰ তো ওৱান পইণ্ট ফাইভ মিটাৰ যোনটো হাইট আছে সেইটো হাইটত মানে কি সমান থাকিব লাগিব পৰ গোটেইখিনি আৰু তলৰ লেয়াৰটো সমান থাকিব লাগিব হাইটটো বা উচ্চতাটো আমি কিমান ধৰিলোঁ ওৱান পইণ্ট ফাইভ মিটাৰ আৰু ছেম তেনেকৈ আপোনাৰ লেংথটো লেংথটো সমান হ'ব লাগিব আৰু ইয়াৰে লেংথটো আমি দৌৰি ল'লোঁ ইয়াৰ লেংথটো হ'ব আপোনাৰ ছেভেন পইণ্ট জিৰ' মিটাৰ বা ছেভেন মিটাৰ যিকোনো হ'ব পাৰে জাষ্ট এইটো অংকটো কৰিবৰ কাৰণে জাষ্ট এটা আইডিয়া লৈ লৈছোঁ সাত মিটাৰ দৌৰিলোঁ ইয়াৰ দিগটো মানে উচ্চতা কিমান পালোঁ ওৱান পইণ্ট ফাইভ মিটাৰ আৰু সাত মিটাৰ পালোঁ ডিগটো এতিয়া ইয়াৰ বহল চাইড যোনটো আছে এইটো ছাইড এই বহল ছাইডত আমি দৌৰিলোঁ বহল ছাইডত আছে আপোনাৰ বৰল চাইডত মিটাৰ দৌৰিলোঁ কিমান আছে টু পইণ্ট ফাইভ মিটাৰ গতিকেইটা মিটাৰতে লৈছোঁ টু পইণ্ট ফাইভ মিটাৰ তো আমাৰ কিমান হৈ গ'ল প্ৰস্তুতটো পালোঁ আপোনাৰ টু পইণ্ট ফাইভ মিটাৰ উচ্চতা পালোঁ ওৱান পইণ্ট ফাইভ মিটাৰ আৰু যোনটো দিগ আছে ডিগটো মই দেখাই দিছোঁ ডিগটো আছে ছেভেন পইণ্ট জিৰ' মিটাৰ ডিগ বা দৰগৰাকী বস্তু তো এইখিনি বস্তু আমাৰ কি লাগে চি এম কিমান চি এম আছে পালি সেইটো ওলাব লাগে মানে ভলিউমটো ওলাব লাগে আয়তনটো তো এইখিনি কারণ আমি কি করবো শ্যাম আমি ভলিউমের সূত্র জানো শাম ইজেকালটাই কি জানো লেংথ বা দৈর্ঘ্য দৈর্ঘ্য পূরণ প্রস্থ বা ব্রেথ কিন্তু উচ্চতা উচ্চতা বা হাইট তো এইখিনি এইখিনি গোটেইখিনি কেব থাকিব লাগিব চি এম যিহেতু দেখিছোঁ গোটেইখিনি মিটাৰত থাকিব মিটাৰ পুৰণ মিটাৰ পুৰণ মিটাৰত আহিব লাগিব চি এম মানে আমি কি জানো মিটাৰ পুৰণ মিটাৰ পুৰণ মিটাৰ বা মিটাৰ কেব তো ইয়াৰে লেংথটো কিমান আছে ওৱান পইণ্ট ছেভেন পইণ্ট জিৰ' মিটাৰ ব্ৰেডটো আছে টু পইণ্ট ফাইভ মিটাৰ আৰু হাইটটো আছে ওৱান পইণ্ট ফাইভ মিটাৰ এতিয়া আমি এই সূত্ৰমতে বঢ়াই যাম ভিজিকেলটো লেংথ বা দুৰ্গম আমাৰ কিমান দি আছে ছেভেন পইণ্ট জিৰ' মিটাৰ ব্ৰেডটো ধৰি লৈছোঁ কিমান মানে প্ৰস্তুতটো ধৰি লৈছোঁ টু পইণ্ট ফাইভ মিটাৰ টু পইণ্ট ফাইভ মিটাৰ পূৰণ আৰু হাইট যোনটো আছে হাইট আমাৰ কিমান আছে ওৱান পইণ্ট ফাইভ মিটাৰ তো এইখিনি আমি পূৰণ কৰিলে পাম বা এইখিনি সমাধান কৰিলে পাম ছেভেন ইন্টু টু পইণ্ট ফাইভ ইন্টু ওৱান পইণ্ট ফাইভ ইজিকেল টু টুৱেণ্টি ছিক্স পইণ্ট টু ফাইভ কিহত আহিব মিটাৰ কিউব মিটাৰ পান মিটাৰ পাৰ মিটাৰটো কিহত আহিব মিটাৰ কিউব বা মিটাৰ কিউব মানে কি চি এম কিউবিক মিটাৰো এইখিনিত আমি কিমান পালোঁ টুৱেণ্টি ছিক্স পইণ্ট টু ফাইভ চি এম ত' এনেকৈ আমি চিয়ামৰ হিচাপটো ওলাওঁ আৰু অকল এটা কথা মনত ৰাখিব লাগিব যে যেনেকুৱা আকৃতি নাথাকক কিয় বালিডোখৰ আমি ঘনকৰ আকৃতিত ল'ব লাগিব আইতাকাৰ ঘনক বা বৰকাকাৰ ঘনকৰ আকৃতিত লওঁ ভলিউমৰ সূত্ৰত বা আই টনৰ সূত্ৰত পেলাব লাগিব আৰু সূত্ৰত পেলাওঁতে এটা কথা মনত ৰাখিব লাগিব লেংথ যোনটো থাকিব সেইটো মিটাৰ ব্ৰেথ যোনটো থাকিব মিটাৰ হাইটটো যোনটো থাকিব সেইটো মিটাৰত এতিয়া আমি ট্ৰাকৰ ক্ষেত্ৰত কেনেকৈ চিয়ামৰ হিচাপ ওলাওঁ সেইটো ছাৰ ঠিক আছে ট্ৰাকৰ ক্ষেত্ৰত আমি কেনেকৈ চি এমটো ওলাম ট্ৰাকৰ ক্ষেত্ৰতো একেই হ'ব লেংথ ব্ৰেড আৰু হাইটদি প্ৰৰণ কৰি লৈ হ'ল আৰু গোটেইখিনি বস্তু মিটাৰত লৈ ল'লেহে তো ইয়াতে মই ট্ৰাকৰ ছবি এটা আঁকি বজাবলৈ চেষ্টা কৰিছোঁ যিহেতু ট্ৰাক বা গাড়ী যদি গোটেই মালখিনি আহে বালু হওক বা পাথৰে হওক ছাইডত যোনে থাকে তাৰ ক্ষেত্ৰত অলপ ইজি হ'ব এইটো ধৰি লওক এটা ট্ৰাক আৰু এইখিনি হ'ল ভডি ট্ৰাকৰ ভডিটো ঠিক আছে আৰু এইখিনি আগৰখিনি বেলেগ বেলেগ ট্ৰাকত বেলেগ বেলেগ কেপাচিটি থাকে কিমান চি চিয়ে মানিব পাৰে ছয় চকা ট্ৰাকত বেলেগ আহিব বা দহ চকাত বেলেগ আহিব তো সেইটো হিচাপত মই এটা ভিডিঅ' আপলোড দিবলৈ চেষ্টা কৰিম যাতে আপোনালোকৰ সুবিধা হয় ত' এইটো থুলমূলকৈ এটা ট্ৰাক হৈ গ'ল এতিয়া আমি ইয়াৰে লেংটো ল'ম লেং কিমান থাকিব হাইটটো কিমান থাকিব হাইটটো কোনখিনি কোৱা যায় আৰু ব্ৰেডটো কোনখিনিত কোৱা যায় এতিয়া ধৰি ললোঁ ইয়াৰ লেংথটো আছে পাঁচ মিটাৰ পাঁচ মিটাৰ লেংথ আছে বা দৈৰ্গটো আমি কিমান দৌৰিলোঁ পাঁচ মিটাৰ আৰু যোনটো হাইট আছে হাইটটো হ'ল টু পইণ্ট জিৰ' মিটাৰ ঠিক আছে টু পইণ্ট জিৰ' মিটাৰটো হাইটটো দৌৰি লওঁ আৰু ব্ৰেডটো মই বহলটো দৌৰি ললোঁ টু পইণ্ট থ্ৰী ফাইভ মিটাৰ টু পয়েন্ট ফাইভ মিটার এতিয়া লেংথ পালো হাইট পালো বা ব্রেথ পালো আমার স্যামটা ওলাই যাব এটা স্যামটা হলে আমি কি করবো ভলিউম বা সূত্র হাইট পূরণ বা দৈর্ঘ্য বা দিক পূরণ প্রস্ত পূরণ উচ্চতা দিগ কিমান আছে আমাৰ দিগ আছে পাঁচ মিটাৰ প্ৰস্ত আছে টু পইণ্ট থ্ৰী ফাইভ আৰু হাইটটো আছে টু পইণ্ট জিৰ' মিটাৰ দিগটো আহিল পাঁচ মিটাৰ পাঁচ মিটাৰ পুৰণ টু পইণ্ট থ্ৰী ফাইভ হ'ল প্ৰস্ত বা বহলটো টু পইণ্ট থ্ৰী ফাইভ পুৰণ উচ্চতা আছে টু পইণ্ট জিৰ' মিটাৰ টু পইণ্ট জিৰ' বা টু মিটাৰ ত' এইখিনি আমি পূৰণ কৰিলে কিমান পাম বা এইখিনি সমাধান কৰিলে কিমান পাম ফাইভ ইন্টু টু পইণ্ট থ্ৰী ফাইভ ইণ্টু টু ইজিকেলটো আমি পাম টুৱেণ্টি থ্ৰী পইণ্ট ফাইভ চি এম ত' এনেকুৱা হাইটৰ বা এনেকুৱা ব্ৰেটৰ যদি আপোনাৰ ট্ৰাক এইটো কৰা হয় আমি সেইকাৰণে কিমান চি এম মালাহা বুলি ক'ম টুৱেণ্টি থ্ৰী পইণ্ট ফাইভ চি এম ঠিক আছে থেংক ইউ ফৰ ৱাটিং মাই ভিডিঅ' আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব থেংক ইউ Thank you